Good morning! মোৰ মাৰ ঘৰৰ যেনেকুৱা পৰিৱেশ ইয়াতেও সেম সেইকাৰণে মোৰ বৰ বেছি দিন এডজাষ্ট কৰিবলৈ নালাগিল বা আগলৈও নালাগিব যিখিনি এডজাষ্ট কৰিবলৈ আছে একদম একেই সেয়া খেৰৰ পুঁজি গৰু পোৱালিকেইটা গাই ইমান ধুনীয়া আৰু পাছফালে খেতি সেউজীয়াই সেউজীয়া সেইকাৰণে মোৰ বহুত বেছি ভাল লাগে কাৰণ ৰাতিপুৱা উঠিয়েই সূৰ্যটোৰ লগতে সূৰ্য বাবাৰ লগতে গোটেই সেউজীয়াখিনি দেখা পাওঁ বাৰু যিয়ে নহওক আজি ভ্লগটো ষ্টাৰ্ট কৰি দিছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ চবৰে ভাল মোৰতো হ'লে সদায় নিচিনাকে জুই বস্তুবোৰ ডাঙৰ হৈছে বিছনা ব্লেংকেট এভৰিথিং মোৰ মানে মানুহজনীতো টিকুত না মোৰ কামবোৰ কৰিবলৈ মোৰ বহুত টাইম লগা হৈছে ওজন বেছি হেভি বস্তুবোৰ ভগৱান মোৰ বিছনাখন চাফা কৰোঁতে এইবোৰ চব মেনেজ কৰোঁতে মোৰ ইমান এগাল টাইম লাগে আৰু গা ইমান বেছি উইক হৈ যায় নহয় সেইকাৰণে মেক্সিমাম টাইম এইটো কাম মানে ব্লেংকেট ভাঁজ কৰাটো সিয়ে কৰে আজি মই কৰিলোঁ মানে মোক আজি পাৰফেকশ্যন লাগে কি ইমান পাৰফেক্টলি নকৰে ল'ৰা মানুহ না ইমান বেছি ইণ্টাৰেষ্ট নাই দিয়া হেৰা মুচাখিনি আশাৰাখিনিতো হৈ গ'ল এতিয়া মুচিব লাগে অ' আৰু এটা কথা ভিডিঅ'বোৰ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব প্লিজ আৰু চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰিব দেই ধুনীয়া চাদৰ মেখেলা এযোৰ মায়ে দিলে মায়ে নিজে তাঁতত বোৱা কাপোৰযোৰ এইযোৰ সেইখন চাদৰখন এইখন মেখেলা মেখেলাখন চিলা হোৱা নাই চিলোৱা হোৱা নাই তো তাকে ভাবিলোঁ মায়ে ক'লে মই চিলাই দিওঁ বোলো নাই মাৰ ঢেৰ কাম আছে ময়ে চিলাওঁ পাৰিমনে নাই পাৰিমনে নাই পাৰিমনে নাই যিহে চকুৰ পাৱাৰ গ্ৰেট ছাকচেছ নালাগে পাই গ'লোঁ চশমা চশমা এই হৈছে বেয়া হৈছে বহুত চেঞ্জ কৰিব লাগিব গা পা ধুই আহিলোঁ গোটেই চাফ চাফাই কৰি মোচা হৈ গ'ল আলনাখন ঠিক কৰিলোঁ কেইদিনমানৰ পৰা এনেও মোৰ এই আলনাখন চৰ্চাৰ বিষয় হৈ পৰিছে তো ঠিক কৰিলোঁ কেতিয়াবা দেৰি হয় চাফা কৰা আবেলিলৈকে কেতিয়াবা কৰোঁ মানে আলহী আহ যায় এতিয়াও শেষ হোৱাই নাই বিয়াৰ ব্যস্ততাখিনি এতিয়াও শেষ হোৱাই নাই কিন্তু কেতিয়াবা টাইম পাওঁ কেতিয়াবা নাপাওঁ আৰু আজি ভাবিছোঁ মই আপোনালোকক মাৰ ঘৰৰ পৰা মোক বিয়াত দিয়া ফাৰ্নিচাৰখিনি গোটেই দেখুৱাম কাৰণ বহুদিনৰ পৰা আপোনালোকে চাবলৈ বিচাৰি আছিল আৰু মই সময় পোৱা নাছিলোঁ কাৰণে দেৰি হ'ল বাৰু একো নাই আজি দেখুৱাম বুলি ভাবিছোঁ গোটেইখিনিতো চিজিল কৰা হোৱাই নাই তথাপি দেখুৱাই দিওঁ আপোনালোকে বিচাৰি আছে যিহেতু মই আপোনালোকক নাৰাজ কৰিবলৈ বিচৰা নাই তো আৰম্ভ কৰোঁ প্ৰথম এই বিশাল ড্ৰেছিংখনৰ পৰা তো সবরে পছন্দর এই ড্রেসিং খন সবরে পছন্দ মোর ফার্স্ট টাইম পছন্দ হওয়া নাছিল মানে ইমান ডাঙর ড্রেসিং খন ওয়া এখন বলো কি হল যেটা ময়ে দিছিল ডিজাইন টু নেটৰ পৰা লৈ দিছিল আমাৰ গা দাদাজন দাদাজনে বনাই দিছিলে গোটেইখিনি ঘৰতে তো মই নেটৰ পৰা ডিজাইন টু দিলো দি উঠার পিছত মই ভাবা নাই যে ইমান ডাঙর হব তো যেতিয়া আনি দিলে বিয়ার পিস দিনা এইখন কি ইমান ডাঙর তাৰপিছত লাহে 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 সবে আহে চাই ফার্নিচার খিনি চাই পেলাই সবচে বেছি পছন্দর ফাৰ্নিচাৰৰ ভিতৰত এইখনে মানে লাগিছে চবৰ তো তেতিয়াৰ পৰা মোৰো ভাল লগা হ'ল আৰু গোটেই ৰুমটো দেখি পাই মানে ধুনীয়া খুব আৰু ড্ৰয়াৰ আছে ইয়াতে এটা দুটা তিনিটা ভালেকেইটা ড্ৰয়াৰ আছে চাৰিটা পাঁচটা ছটা ইয়াতে ডাঙৰ ড্ৰয়াৰ তো ধুনীয়া মানে একদম কমফৰ্টেবল হয় আৰু এনেকুৱা ডাঙৰ আইনা এখন মই বিচাৰি আছিলো মোবাইলত এনেকে আইফোনেৰে যে ফটো মাৰে সেইটো মোৰ সপোন আছে এটা তো ড্ৰেছিংখন হৈ গ'ল তো এইখন বহিবলৈ টুল এখন কিউট চা টুল তাৰপিছত এইবোৰ ড্ৰয়াৰ ভিতৰত বস্তুবোৰ নেদেখোঁ আপোনালোকৰ মাথা খাৰাপ হৈ যাব এইবোৰ বস্তু বাহিনীবোৰ চিজিল কৰা হোৱাই নাই এইবোৰ এটা ড্ৰয়াৰ মানে ধুনীয়া একদম কমফৰ্টেবল ডাঙৰ এখন আইনা আহ মজা তো হৈ গ'ল তাৰপিছত চবচে বেছি চৰ্চিত মোৰ এই আলনাখন
তো খুব হেভি হয় আলনাখন। আৰু এটা কথা, যিমানবোৰ ফাৰ্নিচাৰ আছে সবচে বেছি ড্ৰেছিংখনৰ আগত মোৰ পছন্দৰ এই আলনাখন, ঠিক আছে? বহুত বেছি হেভি আৰু ধুনীয়া বনাইছে। ইয়াতে চপ্পল বা কাপোৰ চাপোৰ ৰাখিবৰ কাৰণে ড্ৰয়াৰ দিব কৈছিলোঁ, দাদাই ধুনীয়াকৈ ড্ৰয়াৰ বনাই দিছে। আৰু কাপোৰ থ'বলৈ ভাল, কিন্তু মইতো আলনাত কাপোৰ ৰাখি ভাল। আৰু এই ফাৰ্নিচাৰখিনিৰ কাঠখিনি আমাৰ ঘৰৰে হয়, দেউতাই ছোৱালীৰ বিয়াৰ কাৰণে বহুত আগতে কাঠখিনি ৰেডি কৰি ৰাখিছিল ঘৰৰে গছৰ হয় গোটেইখিনি। তো ডাইনিং এইখন কাঁচৰ যে বহুত হেভি হয়, আৰু চাৰিখন চেয়াৰ আছে, এনেকুৱা চেয়াৰ আছে চাৰিখন, বাকী কেইখন ক'ত ক'ত আছে নাজানো। আৰু বস্তুবোৰ আমাৰ চিজিল কৰা এইকাৰণে হোৱা নাই, কাৰণ এই ঘৰখন হাজবেণ্ডৰ ঘৰখন নতুনকে বনাইছেহে, বনাই উঠিয়ে বিয়াখন হল। আপোনালোকে চাব পাৰিছে কালাৰ কৰা হোৱাই নাই এতিয়াও, সেইকাৰণে আপোনালোকক হোম টুৰ দিয়া নাই। আৰু আপোনালোকে যদি বিচাৰে হোম টুৰ দি দিম বাৰু, বাকী ৰুমবোৰৰ গোটেই ৰুমকেইটা, ঠিক আছে? তো এইখন হেৰি কিউট চাহ, একদম কিউট চাহ ডাইনিংখন মোৰ পচন্দৰ। আমাৰ হলত তাতে লৈ যাম, দেৰি হ'ব অলপমান, চিজিল যিহেতু হোৱা নাই বস্তুখিনি, সেইকাৰণে ইয়াতে ৰাখিছোঁ। আৰু এটা কাৰণ, ইয়াতে পঢ়িব ভাল, লিখা মেলা কৰিব ভাল, সেইকাৰণে আমি দুইটাই ইয়াতে ৰাখি দিছোঁ ডাইনিংখন, কেইদিনমান আমাৰ কাম থকাৰ কাৰণে, লিখা মেলাৰ কাম থকাৰ কাৰণে, পঢ়া পাতি কাম থকাৰ কাৰণে। তাৰপিছত এতিয়া আকৌ শ্বকেচটো, শ্বকেচটো মোক মানে যিকোনো বস্তু মোৰ একদম চিম্পল লাগে, হেভি মই পচন্দ নকৰোঁ, সেইকাৰণে একদম চিম্পল শ্বকেচ এইটো বনাবলৈ দিছিলোঁ। ডিজাইনটো ময়ে কৰিছিলোঁ, খুব বেছি মানে ফেঞ্চি দিলে মই একদম ভাল নাপাওঁ। কালাৰটো মই যোনটো কাঠৰ ফাৰ্নিচাৰৰ কালাৰ হয় সেইটো দিব দিছিলোঁ, কিন্তু অকণমান কেলকুলেশ্যন ভুল হ'ল নেকি দাদাজনৰ, তো কালাৰটো হেৰি হৈ গ'ল। একো নাই বাৰু, চলি যাব, এনেকুৱা ডিজাইনটো মোৰে হয়, চিম্পল একেবাৰে, ঠিক আছে? তাৰপিছত আহো এই বিশাল বিচনাখনকে, বিচনাখন হেভি, বহুত ডাঙৰ, মোৰ কাৰণেতো অলপ দুখতছে বেছিয়ে ডাঙৰ হৈ যায়, কাৰণ ব্লেংকেট খিনি ভাঁজ কৰিবলে, মই উঠিবলে নামিবলে বহুত বেছি দিগদাৰ হয়, আকৌ বেড কভাৰখন পাৰিবলৈও মোৰ কাৰণে দিগদাৰ হয়। ইয়াতে বক্স আছে গোটেই, তাৰপিছত এইফালে ড্ৰয়াৰ আছে, এনেকুৱা চেনেল লগা ড্ৰয়াৰ এনেকে থাকে, চবৰে বক্স পালেঙত এইবোৰ থাকে। তাৰপিছত এনেকুৱা সৰু সৰু টিকলা টিকলা দুখন টুল, অ হেভি বহুজন হল। তাৰপিছত এতিয়া আৰু আছে বস্তু, ঠিক আছে? তো বেলেগ ৰুমত যাওঁ বলক। আৰু এইটো গড্ৰেজ, এইটো একদম চিম্পল, ভিতৰৰ যিখিনি ডিজাইন বাকচ তাকচ আছে সেইখিনিও নিজেই ডিজাইন কৰি মই দিয়া, মানে মিলাই পেলাই দিয়া। আৰু তিনিখন পাল্লা থকা হয়, তিনিখন দৰৱাজা, তিনিটা কোঠা মানে। তো সেয়াই আৰু চিম্পল, মোৰ কোনো নহয়, ইমান বেছি ফেঞ্চি পচন্দ নকৰোঁ। তো বাকী থাকিলে চফা চেটযোৰ আহ। অ'কে, আপোনালোকক এতিয়া চফা চেটযোৰ দেখুৱাওঁ। এয়া ইয়াৰো ডিজাইন ময়ে দিছিলোঁ নেটৰ পৰা চাই মেলি, ৰবা হাঁচি আহিছে, ও বাবা, এইযোৰ ডিজাইনটো বহুত কিউট হয়। তো কাঠ টিকুটমান কম হোৱাৰ কাৰণে চোফা চেটযোৰ অলপমান সৰু হ'ল, আৰু ডিজাইনটো বহুত কিউট হয় ন, চবৰে পচন্দ হৈছে। কিন্তু আৰু অকণমান ডাঙৰ হোৱা হ'লে ভাল লাগিলেহেঁতেন, একো নাই বাৰু। তাৰ দাদাজনী ইমান ধুনীয়াকৈ বনাই দিছে, ইমান ধুনীয়াকৈ ডিজাইনবোৰ কৰিছে, এইবোৰ চাওকচোন, মানে কুন্দন কুন্দন বুলি কয় ন এইবোৰ, কুন্দাই যে কাঠত, সেয়া। তাৰপিছত সেইখন টি টেবুলখন আৰু ডাইনিঙৰ চেয়াৰ এখন, আৰু তিনিখন আমাৰ ৰুমত আছে। এইটো আমাৰ ড্ৰয়িং ৰুম হ'ব, যিহেতু কালাৰ কৰা হোৱাই নাই এতিয়াও, ঘৰটো নতুনকৈ বনাই উঠিছেহে জাষ্ট, আপোনালোকক ক'লোৱে, সেইকাৰণে এনেদৰে ৰখাইছে। আৰু টাইম লাগিব গোটেই বস্তুখিনি হওঁতে, আপোনালোকক দেখাম বাৰু। আৰু ইয়াত চে বেছি আমাৰ হলটোহে ব্যৱহাৰ হয়, আপোনালোকে যদি হোম টুৰ বিচাৰে তেতিয়াহ'লে সেইটো দেখাই দিম। ইয়াত কেইখনমান ফটো ফ্ৰেম আছে, ভাবিছোঁ আপোনালোকক দেখুৱাই দিওঁ, আৰু থাম্বনেইলটো যিটো বস্তু দেখিছে সেইটো বস্তুৰ বিষয়ে এতিয়া ভালকৈ গম পাব। তো ফাৰ্ষ্ট ফটো এইখন, মোৰ হাজবেণ্ড আৰু মই 2018ত সি মোক বাৰ্থডে গিফ্ট দিছিলে গুৱাহাটীত, তাৰ ফ্ৰেণ্ড ৰূপম সোণোৱালে ড্ৰয়িং কৰি দিছিলে, ইমান কিউট, ইমান ধুনীয়াকৈ ড্ৰয়িং কৰি দিছিলে। তো থেংক ইউ ৰূপম, আৰু ধুনীয়াকৈ ৰাখিছোঁ ফটোখন, ময়ে লগত ৰাখিছিলোঁ ইমান দিন, বেগৰ ভিতৰত সোমাই, ট্ৰাংকৰ ভিতৰত সোমাই, গড্ৰেজৰ ভিতৰত সোমাই, যাতে ভাঙি চাঙি নপৰে। কিন্তু মই ঘৰত থাকোঁতে ভাড়া ৰুমত মই এইখন ওলোমাইছিলোঁ, আৰু আপোনালোকে কোনোদিনে দেখুৱা হোৱা নাছিল এইখন, মানে ছাৰপ্ৰাইজ হিচাপত ৰাখিছিলোঁ বস্তুটো, ঠিক আছে? তো এতিয়া আহো, আপোনালোকে যে কমেণ্টত সুধি থাকে যে আমাৰ লাভ মেৰিজ নে এৰেঞ্জ মেৰিজ, তো গমটো পাইছে আমাৰ লাভ মেৰিজ হয়।
কিমান বছৰীয়া কিমান দিন পুৰণি এটো নকও লাষ্ট ষ্টৰী জনাম আশা কৰো খুব সম্ভৱ নেক্সট ব্লগটো ইয়াৰ ওপৰতে হ'ব আমাৰ লাষ্ট ষ্টৰীৰ ওপৰতে হ'ব এতিয়া আহো কিটামান কমেন্টৰ ৰিপ্লাই দিম এতিয়া ক্লিয়াৰ কাট ৰিপ্লাই যোৱাটো ব্লগত ইমান গাল কমেণ্ট পালো যে হাজবেণ্ডক তই বুলি কিয় কোৱা সন্মান দিব নাজানা নেকি ৰেচপেক্ট দিব নাজানা নেকি সি বুলি কিয় কোৱা অমুক তামুক তেনেকুৱা আৰু তুমি বা আপুনি বুলি ক'ব লাগে এতিয়া যিহেতু আমাৰ লাভ মেৰিজ হয় আমাৰ স্বামী স্ত্ৰীতছে বেছি আমি ভাল বন্ধু হয় দুইটাই আৰু যিকোনো সম্পৰ্ক এটা ভালে ৰাখিবলৈ হলে সম্পৰ্কটো গাঢ়তা আনিবৰ কাৰণে তাত বন্ধুত্ব থকাটো খুব বেছি প্ৰয়োজন বুজাবুজি থকাটো প্ৰয়োজন তো আমি ভাবো এইটো আমাৰ আছে আমি ৰাখিব পাৰিছো ইমান বছৰে তই বুলি সম্বন্ধন কৰাৰ পিছত হঠাৎকে তুমি বা আপুনি কেনেকে মাতো এইটো কেতিয়া হব নোৱাৰে এইটো আমাৰ কমফৰ্টনেছ আমি তেনেকে কৈ ভাল পাওঁ ইমান দিনে আমি সম্পৰ্কটো বজাই ৰাখিব পাৰিছো ভালকৈ তো হঠাৎকে মই নাভাবো যে চেঞ্জ কৰিব লাগে বা চেঞ্জ কৰা উচিত হয় ঠিক আছে আৰু মই বিচাৰিছো যে এইটোত কোনো কন্ট্ৰভাৰ্চি হ'ব নালাগে কোনেও যাতে আৰু কমেণ্টত তেনেকে একো নকয় ঠিক আছে এইটো ৰিকুৱেষ্ট এটা প্লিজ একো এনেকে ধৰণৰ কমেণ্ট কৰি মনবোৰ আমাৰ মানে বেয়া কৰি নিদিব ঠিক আছে আৰু এটা কমেণ্টৰ ৰিপ্লাই মই সৰু বাচ্চাৰ নিচিনাই কিয় মোৰ কথাবোৰ কিয় তেনেকুৱা অমুক তামুক বুঢ়ী ছোৱালীয়ে বয়স হৈছে চাওক মোৰ কলেজ ফ্ৰেণ্ড মোৰ স্কুল ফ্ৰেণ্ড মোৰ ইউনিভাৰ্চিটিৰ ফ্ৰেণ্ড গুৱাহাটীত যিমান বছৰ আছিলো তাৰপিছত মোৰ বি এডৰ লগৰখিনি গোটেই জানে মই কেনেকুৱা হয় কি স্বভাৱৰ হয় অকণমান চেলেঞ্জিং যিটো হয় মই নিজে একচেপ্ট কৰো বাকী মই জীৱনৰ আধা বয়স গল মোৰ দেখিবলৈ মানুহজনে সৰু কিন্তু হয় ন বিয়া পাতিলো এতিয়া মানে জীৱনৰ আধা বয়স গল মোৰ এনেকেই গল এতিয়া মই হঠাৎকে মই চেঞ্জ কৰিব নোৱাৰো নিজক আৰু উচিত নহয় চেঞ্জ কৰাটো কাৰণ মই এনেদৰে হেপ্পী মই এনেদৰে মোক চবেই একচেপ্ট কৰিছে মোৰ লগৰখিনি মোৰ পৰিয়াল আৰু মই নতুনকৈ বিয়া হৈ অহা এই ঘৰখনে মোক কেনেদৰে একচেপ্ট কৰিছে মই যেনেকুৱা এতিয়া বহুতে কৈ আছে মই বিয়া হৈ উঠাৰ পিছতো মোক একো চেঞ্জ দেখা নাই মোৰ মাজত মই আগৰ দৰেই আছো অভিয়াছলি মই তেনেদৰে থাকিব বিচাৰো মোৰ নতুন ঘৰখন মোৰ স্বামীয়ে এনেদৰে একচেপ্ট কৰিছে মোক এনেদৰে ভাল পায় মৰম কৰে তো কোনে ফৰ্চ কৰাটো মই নিবিচাৰো আৰু আপোনালোকেতো কয় যে বিয়াৰ পিছত তুমি চেঞ্জ হৈ নযাবা এনেকে থাকিবা মানে ঠিক আছে তো সেয়াই মোৰ অনুৰোধ কোনোবাই ভাল পাওক বেয়া পাওক এতিয়া কেইটামান মানুহৰ কাৰণে মই নিজক চেঞ্জ কৰিব নোৱাৰো অভিয়াছলি মই এনেকে হেপ্পী কোনোবাই ভাল পাওক বেয়া পাওক আৰু কোনো এগৰাকী মানুহ পাৰফেক্ট কেতিয়াও হব নোৱাৰে কিবা নহয় কিবা বেয়া গুণ থাকিবই ঠিক তেনেকুৱা ময়ো মই এতিয়া চব গোটেই মানুহখিনি 100% মানুহকে মই ছেটিছফাই কৰিব নোৱাৰো তেনেকুৱা দুটা এটা মানুহ বেয়া পাবই আৰু ভাল বেয়া দুইটাই থাকিব লাগে অকে আশা কৰো এই ভ্লগটো আপোনালোকৰ চাই খুব বেছি ভাল লাগিল যদি ভাল লাগিছে তেনেহলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব ভিডিঅ'বোৰ আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব অকে আৰু ঢেৰ চাৰা মৰম দিব আৰু আপোনালোকক মই নিজে বহুত বেছি ভাল পাওঁ ঠিক আছে সেইকাৰণে এইটো ঠিক আছে একদম একো সকলোৰে ভাল লগতে মোৰো টাটা আৰু নেক্সট ব্লগটো আশা কৰো আমাৰ লাষ্ট ষ্টৰীৰ ওপৰত হ'ব অকে তো এক্সাইটেড নে কমেণ্ট কৰিব টাটা